এইটো আমি ড্ৰোন বনাইছোঁ এখন বাঁহৰ ড্ৰোন আমাৰ পইচা নাই যে বাঁহৰ ড্ৰোন বনাইছোঁ বাঁহৰ ড্ৰোন বনাম এতিয়া এইটো ইয়াত এনেকৈ তাৰপিছত ইয়াত এনেকৈ ৰবৰ মাৰি দিম তাৰপিছত মোবাইলটো ইয়াত থাকিব মোবাইলৰ ড্ৰোন ক্লিপ দেখাই আছোঁ এইটো আমি এতিয়া বান্ধি ল'লোঁ ইয়াত মোবাইলটো লগাই ল'ম মোবাইলটো লগালোঁ একদম ওপৰৰ পৰা ড্ৰোন শ্বট ইয়াত এনেকৈ ৰছী এটা লগাই লৈছোঁ মোবাইলটো যদি কেনেবাকৈ ইয়াৰ পৰা সৰি পৰি যায় এইটো লাগিব ইয়াত এইটো এনেকৈ ধৰি থ'ব মানে ঠিক আছে কাটি দে এই বাইকত যাম এতিয়া ড্ৰোন শ্বটটো ল'ম ট্ৰাইপড আৰু এই ৰছীয়ে বনোৱা মোৰ ড্ৰোনখন কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব